ভৈয়াম আৰু পাহাৰীয়া অঞ্চল এইটোপি পানীকেৰে নিজৰা এতিয়া শেষ আৰু ইতিমধ্যে যিসমূহ ৰাইজে মিলি পাহাৰীয়া অঞ্চলৰ ৰাইজে মিলি বা ভৈয়ামঞ্চ ৰাইজে মেলি বৰিঙৰ ব্যৱস্থা কৰিছিল এতিয়া বৰিঙৰ পানী শুকাই শেষ পানী কিনিব লগা হৈছে তিনিশ চাৰিশ টকাৰ বিনিময়ত পাঁচশ লিটাৰ পানী পাঁচশ লিটাৰ তিনিশ চাৰিশ টকাৰ বিনিময়ত হাজাৰ টকাৰ বিনিময়ত কিনিব লগা হয় আৰু সেই পানী যিহেতু বৰিঙৰ পৰাই তেওঁলোকৰ কাৰণে সেই বৰিঙৰ পানীও এতিয়া লাহে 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 নাইকিয়া হৈছে এই পানীটোকো পোৱাৰো ইতিমধ্যে নিশ্চয় মানে চিন্তাৰ বিষয় হৈ পৰিব নিশ্চয় অসুবিধা এতিয়া আপুনি এঘৰ ঘৰৰ মানুহকে যদি এক বাল্টি যদি পানী আপুনি বিচাৰিবলৈ যায় তেতিয়াহ'লে তেওঁ দিবলৈ অসমৰ্থ এতিয়া এনেকুৱা হয় যে যিখন পানী শাক পাচলি ধোৱা পানী চাউল ধোৱা পানী সেইখিনি ৰাখি দিয়ে কাপোৰ ধোৱাৰ পানী সেই একেখিনি পানীতে কাপোৰ ধুই লাই কিবা কৰি পেলাই কাপোৰ মেলি দিয়া যায় কিন্তু আগতে সেইটো নাছিল আগতে আজি যিটো এটা বতৰৰ পৰিৱৰ্তন হৈছে বতৰৰ ফলত যি হৈছে বৰষুণ নাইকিয়া হৈ গৈছে খৰাং হৈ পৰিছে এনেধৰণৰ অৱস্থাত চৰকাৰে আচলতে ইয়াৰ এটা সঠিক সিদ্ধান্ত ল'ব লাগে যে চব আঁচনিৰ ভিতৰত মূলতঃ এই পানী যোগান আঁচনিটো যে কাৰ্যকৰী কৰিম বুলি আচলতে দৃঢ় সম্পন্ন ল'ব লাগে অশোক সিংঘাল তেওঁকো কৈছোঁ তেখেতে তেওঁটো বহু কথা কয় তেওঁকো কৈছোঁ যে তেওঁ আচলতে ইয়াত এটা সংকল্প লাগে মুখ্যমন্ত্ৰীয়ে আলোচনা কৰি যে আমি অইন কাম নকৰিলেও চৌব্বিছ চনৰ ভিতৰত ভৈয়াম পাহাৰ অঞ্চল দক্ষিণ পূব পানী যোগান আঁচনি সম্পূৰ্ণ কৰি ৰাইজক এইটোকে পানী দিম বুলি সংকল্প লয় আৰু ইয়াৰ উপৰি আৰু এটা কথা ক'ব বিচাৰিছোঁ পানী যোগান আঁচনিৰ নামৰ ৰাস্তা ঘাট খান্দিলে দেখিছে বিভিন্ন ধৰণৰ দুৰ্ঘটনা এতিয়া পতিত হৈ মানুহৰ মৃত্যু হৈ উঠিছে ইয়াৰ উপৰিও তাৰ উপৰিও যিসমূহ ৰাস্তা দি উপপথেদি পানীৰ যোগান আঁচনিৰ কাৰণে সৰু সৰু পাইপবিলাক পুতিলে আপোনালোকে ঠিকাদাৰক যেতিয়া সোধা হ'ল ঠিকাদাৰে ক'লে যে আমি সম্পূৰ্ণভাৱে মেৰামতি কৰিম আপোনালোকে দেখিব তেওঁলোকে পাইপবিলাক পেলাই গ'ল ৰাইজেও ভাবিলে মেৰামতি কৰিব মেৰামতিৰ নামত ভেক ভাওনা কৰি তেওঁলোকে ইয়াৰ পৰা পলাই পতং দিলে আৰু আজিলৈকে তেওঁলোকে পাইপ কি হৈ আছে পাইপ কোনোবা ঠাইত পৰিও আছে আজিলৈকে খবৰ নাই মেৰামতি কৰা নাই ৰাইজে জীয়াটো ভুগিছে নিজে গাঁঠিৰ ধৰণে বঙোৱা ৰাস্তা ভাঙি দিয়াৰ ফলত ৰাইজ এতিয়া যদি বাৰিষা আহে জীয়াটো ভুগিব সেইকাৰণে ভাবিছোঁ এই ক্ষেত্ৰত তদন্ত হ'ব লাগে ঠিক যিসকল ঠিকাদাৰক তেওঁলোকক যিখিনি নীতি নিয়ম দিছিল যদি কৰা নাই তেওঁলোকক উচিত ব্যৱস্থাও লয় এই তেওঁলোকে অলৰেডি ধন মোকলাই লৈ গৈছে কিন্তু ৰাইজৰ যিখিনি গাঁঠিৰ ধনৰ ভঙা ৰাস্তা পদূলি ভাঙি তেওঁলোকে একেবাৰে অৱস্থা জৰাজীৰ্ণ কৰি পেলাইছে সেইকাৰণে ভাবিছোঁ এই ক্ষেত্ৰত চৰকাৰে এটি বিহিত ব্যৱস্থা লৈ বিশেষকৈ দক্ষিণ পূব যি পানী যোগান আঁচনি কৰো কৰাৰ যি আঁচনি সেই আঁচনিৰ আমাক অন্তৰ্ভুক্ত কৰি এইটোকো খোৱা পানী মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ মুখলৈ দিয়ক তাকে আমি কামনা কৰিছোঁ অভাৱ আমি বৰ্তমান পাহাৰৰ ওপৰত অলপ ঔষধ থাকো গতিকে পানীৰ সমস্যা আমি বহুত পাইছো আৰু এতিয়া আমি বৰ্তমান পানী কিনি খাই আছো পানী কিমান কিনিম মানে এটা টেংকি ভৰালে চাৰিশ টকা লয় আৰু আমি হৈছো মধ্য়মৰ মানুহ গতিকে আমি হাজিৰা কিবা এটা কৰি উপাৰ্জন কৰি খাই আছো গতিকে আমি কিনি খাব নোৱাৰো আৰু পাইপ বহাইছে আজিলৈকে পাইপ নাই পানী নাই এনেহে বহুৱাই থৈছে গতিকে আমি আমাৰ এই সমষ্টিটোত বহুত সমস্যা এক্সিডেণ্টটো হবয়ে ৰাস্তাবোৰ খান্দি পেলাই আমিয়ে অলপমান ৰিপেয়াৰিং কৰিছো গতিকে খান্দি থৈ আজিলৈকে পানীৰ আমি পোৱা নাই বৰ্তমান